পৰিৱৰ্তন তুমি আকো পাহৰিলা ও মনত পৰিছে পৰিছে মা মোৰ তোমাৰ লগত কথা এটা পাতিব লগা আছিল মোৰটো কথা এটা কবলগীয়া আছিল আজি হিদার্থ অঙ্কল আহিছিল কোন হে যে বেংগালোৰ থাকে দেউতাৰৰ বন্ধু তুক বিচাৰিছিল আমি যে বেংগালোৰলৈ যাওঁতে হিহঁতৰ ঘৰতে আছিলোঁ ও মনত পৰিছে কোৱা তেও হিখা তুমি কৰ আছা তাও শুনাচোন কি হল আহিয়ে চিঞৰিছা যে তোমাৰ লগত মোৰ এটা ডাঙৰ কথা আছে বহাচোন প্ৰথমে ফ্ৰেছ হৈ লোৱা এবোৰ কথা পিছতো পাতিব পাৰিম নহয় মোৰ কথাটো শুনিব লাগিব আমাৰ মাজনীৰ কাৰণে ভাল প্ৰস্তাৱ এটা আহিছে কিহৰ প্ৰস্তাৱ হিখা তুমি এতিয়াও বুজা নাই আমাৰ মাজনী সৰু হৈ থকা নাই চাওঁতে চাওঁতে কাইলৈ পৰহিলে তাইক বিয়া দিব পৰা হ'ল মাজনীৰ বিয়া অঁ নহ'লে কি তাইক তুমি সদায় ঘৰতে ৰাখি থবা নেকি তুমি এইবোৰ চোৱা তিখা মোৰ লগৰ সিদ্ধাৰ্থ অসমলৈ কিয় আহিছে জানা কিয় মাজনীলৈ তেওঁৰ ল'ৰাৰ বিয়াৰ প্ৰস্তাৱ লৈ কিন্তু চোৱা তিখা সিদ্ধাৰ্থৰ ল'ৰাই বেংগালোৰত ইঞ্জিনিয়াৰিং কমপ্লিট কৰি এতিয়া প্লেচমেণ্ট পাইছে কথাটো সি মোক কৈছে বিয়া হয় নহয় পাছৰ কথা যদি আমি সন্মত হওঁ সিদ্ধাৰ্থ ল'ৰাই ফৰ্মেলি চাবলৈ আহিব ৰ'বাচোন এইবোৰ সিদ্ধান্ত ইমান সোনকালে তুমি তেওঁক কিবা ক'লা নেকি নাই নাই মই তাক এইবোৰ একো কোৱা নাই কিন্তু মই সিদ্ধাৰ্থক ভালদৰে জানো আমাৰ মাজনী যদি সিদ্ধাৰ্থৰ বোৱাৰী হয় অন্ততঃ সুখত থাকিব পাৰিব কিন্তু মাজনী এতিয়া মেচিয়ৰ ছোৱালী এইবোৰ বিয়া বাৰু সিদ্ধান্ত তাইক এবাৰ সুধি লোৱাটো প্ৰয়োজন এইবোৰ কথা মই বুজি পাওঁ তুমি মাজনীক বুজাবা আৰু এটা কথা আৰু সিদ্ধাৰ্থই কৈছে বিয়াৰ পাছত বোলে মাজনীক সিয়ে পঢ়াব এইবোৰ পিছতো পাতিম তুমি এতিয়া ভিতৰলৈ গৈ ফ্ৰেছ হৈ লোৱা এই মাজনী ক'ত তাই অলপ ওলাই গৈছে আহি পাবহি এতিয়া ঈশা সিদ্ধাৰ্থক কৈছো সি ৰাতিৰ সাজ ইয়াতে খাব মই সমুজলক বজাৰ কৰিবলৈ কৈছো সি ভালকে বজাৰ কৰি আনি তোমাৰ হাতত দিবহি অসমীয়া জুতিৰে ভালকৈ এসাজ বনাবা কি ঠিক সিদ্ধাৰ্থ আকৌ আমাৰ বিয়ৈও হৈ যাব পাৰে বিয়ৈ অঁ ৰচোন বিয়া বিয়া কৰি নাথাকিবি কথাটো আগবাঢ়িছেহে হয়নে নহয় সেইটো পিছৰ কথা দেউতাৰে একেদিনতে ছোৱালীৰ ঘৰলৈ যোৱাৰ কথা কৈছে পচন্দ হলেহে কিন্তু মা মোৰ প্ৰজেক্টটো ৰেডি কৰি ছাবমিট কৰিওঁতে এক দুইমাহ লাগিব পাৰে হ'ব হ'ব তই সেইবোৰ সকলো শেষ কৰি আহিবি ফটোখন তুমি দেখিছানে নাই দেখা বিয়াৰ কথাটো আগবঢ়াৰ পৰা তাৰ লাজটোহে বাঢ়িছে কিবা এটা সুধিবলৈকো লাজতে তাৰ মুখৰ মাতে নোলায় মা কিবা আগবাঢ়িলে কিন্তু মোক জনাই থাকিবা হ'ব দে তোক নজনাম কিয় অ থচোন থ মই কেৰাহীত ভাজি বহাই থৈ আহিছো সেইসোপা ধৰিলে চাগে হ'ব দিয়া মা অঁ থ থ মাজনী আহিলি কলেজৰ পৰা আহোঁতে ইমান দেৰি লাগেনে কলেজৰ পৰা এডমিটখন লৈ আহোঁতে ৰাস্তাতে সমীৰণক লগ পালোঁ সমীৰণ কোন সমীৰণ তুমি আকৌ পাহৰিলা অ মনত পৰিছে পৰিছে মা মোৰ তোমাৰ লগত কথা এটা পাতিব লগা আছিলে মোৰোতো কথা এটা ক'বলগীয়া আছিলে আজি সিদ্ধাৰ্থ অংকল আহিছিলে কোন সেই যে বেংগালোৰত থাকে দেউতাৰৰ বন্ধু তোক বিচাৰিছিলে আমি যে বেংগালোৰলৈ যাওঁতে সিহঁতৰ ঘৰতে আছিলোঁ অ মনত পৰিছে কোৱা তেওঁ আহি প্ৰস্তাৱ এটা দি গৈছে কি প্ৰস্তাৱ অংকলৰ ল'ৰালৈ তোক বিয়া পাতিব বিচাৰিছে কথাটো ইমান ফাইনেল নহয় দেউতাৰ লগত কথাটো পাতিছেহে মাত্ৰ কিন্তু মা এতিয়া এইবোৰ আৰু মই দেখোন তোক কৈছোৱেই কথাটো ওলাইছেহে মাত্ৰ আৰু ল'ৰাটো বোলে ইঞ্জিনিয়াৰ দেখাই শুনায়ো ভাল তই দেখোন তাক দেখিছই আৰু কথাটো এতিয়া তোৰ ওপৰতহে মাত্ৰ দেউতাৰো খুবেই ইচ্ছা এতিয়া তোৰ মনৰ ওপৰতহে কথা মই মুঠতে পঢ়া শেষ নকৰাকৈ বিয়া চিয়াত নোসোমাওঁ চা মাজনী পঢ়া শুনা বিয়াৰ পিছতো হৈ থাকে সেইটোনো কি ডাঙৰ কথা নে তোৰ অন্য কিবা প্ৰব্লেম আছে নেকি সময় আৰু পৰিস্থিতি মানে মানে খুৰাই কোনো কাৰণত বুজি নাপায় এতিয়াই এডমিশ্যন নল'লে আৰু এবছৰ ল'ব লাগিব সেইটোতো হয় সমীৰণ আৰু সুকন্যাৰ খবৰ পোৱা আজি দুদিন হ'ল লগ পোৱা নাই সিদিনা সমীৰণ আমাৰ ঘৰলৈ গৈছিল সমীৰণৰ বিয়াৰ কথা গম পাইছা তুই এদিনতে সমীৰণৰ ঘৰৰ মানুহ সুকন্যাক চাবলৈ যাব তুমিতো ল'ৰাটো দেখিছাই ফেমিলি সকলোকে লগ পাইছা আৰু কি লাগে মই ইমান দূৰত বিয়া নহওঁ মই ইমান দূৰলৈ বিয়া হ'লে তোমালোকে কি ইয়াত অকলে থাকিবা সেইবোৰ বাৰু পাছত হ'ব
তুমি আগতে আংকুলক লগ কৰি লোৱাচোন। এ মই কাকো লগ পোৱা নাই, মুঠতে মই সেই ল'ৰাটোৰ লগত বিয়া নহওঁ নহওঁ নহওঁ। টুকু কৰ্ণ অন্য এক মহাৰথী সহযোগ কৰিলে। আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিগ' ফ্ল'ৰ পেইণ্ট, সকলো সহে বছৰ বছৰ চলে।